এই মানি প্লেন গছ চুৰকুৰি আনিব লাগে তেতিয়া ধনী হয়। অঁ ময়ো শুনিছো ক'ৰবাত চুৰকুৰি আনিলে বোলে ধনী হয়। অফিচৰ পৰা লৈ আহিবচোন। তাৰ মানে এতিয়া মই চুৰহে হ'ব লাগিব। বোৱাৰী ৰাতিপুৱা চেল চলাই থাকিব হৈ গ'ল, কাম বন কৰাৰ মন কাণ নাই নহয় জানো। মা মোৰ কাম সকলো হ'ল, সেইকাৰণে চাহ একাপ খাইছো আৰু আপোনাৰ ভিতৰত দি থৈ আহিছো নহয়। বৰ উপকাৰ কৰিলা চাহ কাপ দি। ৰাতিপুৱা মানে তোমালোক দুজনী আৰম্ভ হৈ গ'ল ন? মাইকীক পাই মাৰক নমনা হলি, খং উঠিব কেতিয়াবা ঘৰৰ পৰা ওলাই গুচি যাম কৰবালে। হ'ব মা, ইমান সৰু কথাটো ডাঙৰ কৰিব নালাগে, মোৰে ভুল দিয়ক। আৰে একো ভুল নকৰাকে তুমি দুখটোক কিয় গাত পাতি লৈছা? পতি সাবিত্ৰী দেখুৱাবলৈ গোটেইজনী একেবাৰে ধোঁৱা তুলসীৰ পাত। আরে মা তুমি তাইক এনে কিয় ধুই থাকা বাৰু? তাই যি কৰিলেও তুমি সন্তুষ্ট নোহোৱা, তাই তাইৰ ভুলবোৰনো ক'ত বাৰু কোৱাচোন তুমি। ভুল তোৰ মাইকীৰ নহয়, ভুল মোৰ গাত যে তাইক মই এখন ঘৰলৈ বিয়া কৰাই আনিলো। চা কিমান দিন হৈছেনো বিয়া হোৱা, যিটো ল'ৰাই আগতে মোৰ চকুলে চকুত থৈ কথা ক'ব পৰা নাছিলি এতিয়া তই মোক আঙুলিব পৰা হলি। বুজিছো তহঁতি তহঁতি মই মৰালেহে ভাত চাই আছো। তোমাক বুজাব পৰা শক্তি মোৰ নাই আৰু দেই। এইজনী কণাৰ পৰাই মোৰ বুকুৰ আপোন ল'ৰাটোক তাই মোৰ পৰা আঁতৰাই নিলে। ৰহ তোকো শান্তিত থাকিব নিদিওঁ, আৰু যদি তোক শান্তিত থাকিব দিওঁ মোৰ নাম সলাই দিবি। মোৰ মানুহজনে যে ইমান দুখত আছে, কিনো হ'ল তোমাৰ? হ'ব হ'ব, ভিতৰৰ চেলচেলে মৰম দেখুৱাব নালাগে, এখন ঘৰৰ কাৰণে যিমান যি কৰিলোঁ ময়ে বেয়া। অহ তুমি দেখোন মাৰ স্বভাৱটো কথা জানাই, আৰু মাৰ মনটো ইমান বেয়া নহয় দিয়াচোন। মায়ে খালি ভয় কৰে তুমি মোক মাৰ পৰা আঁতৰাই লৈ যোৱা বুলি। জানো কিন্তু খুব দুখ লাগে যেতিয়া মায়ে ভাবে মই আপোনাক মাৰ পৰা দূৰ কৰি দিম বুলি, কাৰণ মা দেউতাৰ পৰা দূৰত থাকি কেনেকুৱা লাগে সেইটো ময়ো ভালকৈ জানো, কাৰণ ময়ো মা দেউতাৰ মৰম বুকুত বান্ধি এখন ঘৰলৈ আহিছোঁ। আৰু মাক দেউতাৰ পৰা দূৰত থাকিলে কেনেকুৱা লাগে সেইটো মোতকৈ বেছি আৰু কোনেও নাজানে। মায়ে এদিন সকলোবিলাক বুজি পাব। আৰু যোৱা মোলৈ ভাতকেইটা বাঢ়াগৈ, আৰু আবেলিলৈ ওলাই থাকিবা দেই, মই অফিচৰ পৰা অহাৰ পিছত তোমাক ফুৰাবলৈ লৈ যাম। এহ এনেকৈ নাথাকিবা না, বেয়া লাগে নহয়। চাওঁ চাওঁ দাঁতকেইটা উলিয়াই অলপ হাঁহি দিয়া। লেৰেলা মৰম দেখুৱাই মোৰ হাতৰ মুঠিৰ পৰা ল'ৰাটোক নিব বিচৰা নাইতো, এই যি কৰা কৰি থাকক। অ হেল্ল' কি কৰিছা? কি কৰিবা আৰু, টিভি চাইছে কাপোৰ চিলাই আছো। মই অহাৰ পিছত মায়ে কিবা কৈছে নেকি? নাই একোৱে কোৱা নাই, ভিতৰতে সোমাই আছে, কিবা কৰিছে চাব যাবলৈ ভয় লাগিছে নহয়। তাকেইতো গলে আকৌ মাৰ পৰা গালিহে খাবা। অ শুনকচোন, এই মায়ে ফোন কৰি আছে, অকণ পাছত কৰিম, বহুত নমত কৰিছোতো কথাকেইটা পাতি লওঁ। অ ঠিক আছে পাতি লোৱা। আজি গম পাম ৰ তাইক মাকে কি কি পুথি শিকাই থাকে নে তাই মোৰ কথা লগাই থাকে। হেল্ল' মা, ইমান দিনৰ মূৰত ফোন কৰিছ, ফোন এটা কৰি খবৰ এটাও ল'ব নোৱাৰা হ'লি। কি হৈছেনো তোমাৰ? মোৰ গোটেই কঁকালৰ বিষ, সেইবোৰ কথা বাদ দে, নতুন ঘৰৰ বনৰ কথা কওঁ, হাবুৱাৰ লগত মিলিব পাৰিছ নাই? মায়ে মোক খুব মৰম কৰে, মই একো কৰিবই নাপাওঁ, মই ৰাতিপুৱা শুই উঠাৰ আগতেই মায়ে কাম বন কৰি ৰেডি, কিবা এটা যদি কৰিবলৈ যাওঁ গালিহে পাৰে। তোমাতকৈ বেছিহে মৰম কৰে মায়ে, আৰু এওঁ কথাটো নক'বাই, কিবা এটা গালি দিয়াৰ আগত মায়ে মুখ পাতি ধৰে। এনেকুৱা এখন ঘৰ পোৱাটো কপাল লাগিব মা। হেল্ল' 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 ফোনটো শুনা নাই যে? অ মা শুনচোন, মই এতিয়া ৰাখোঁ দে, এই মায়ে চাহ একাপ বিচাৰিছে, দিয়া হওঁগৈ। হ'ব দে ভালকৈ। বোৱাৰী অ মা কিবা লাগিছিলে নেকি? অ লাগিছিলে। কি মা? তোমাক ইমান দিনে মই ইমান দুখ কষ্ট দিলোঁ, মোক ক্ষমা কৰি দিবানে? মা আপুনি মোক ক্ষমা খুজিব নালাগে, মাকে জানো যি একক ক্ষমা খোজে। ৱাহ তুমি দেখোন ওলালাই। মা ল'ৰা আহিল। মা পানী ল। পানী? আমি দুজনী ওলাই ৰেডি, যা তই ওলাগে। একেবাৰে পুৰণা চিনেমা হিৰোইন নিচিনা লাগিছে। অ তই কান্দিব নালাগে, মাৰ স্বভাৱটো জানই দেখোন,
আৰু কেতিয়াবা ডাঙৰৰ ভুল হৈ যায় বুজিলি মোক মাফ কৰি দিবি আৰু নে কি কোৱা বোৱাৰী